গ্ৰেভিটো মায়ে নবনাই মই বনাম আহকচোন তেনেহ'লে মিছ ধৰিত্ৰী নন্দিনীয়ে কেনেকৈ পিজ্জা বনায় তাকে আমি চাওঁ মধুস্মিতাৰ আখলন ব্লগছত ব'লক মোৰ কিটচেনলৈ যাওঁ তাছে আমি তুলিছোঁ পিজ্জা বেগ আপোনালোকে এইটো বজাৰত পাই যাব সহজতে মই এইটো পিজ্জা চচ ইউজ কৰিছোঁ এইটো পিজ্জা চচ আপোনালোকে টমেট' চচো ইউজ কৰিব পাৰে কিন্তু মই এইটো পিজ্জা চচ বজাৰত কিনিব পাই চচটো ইউজ কৰিছোঁ দিম পিজ্জা চচ ধুনীয়াকৈ লগোৱা এয়া আমাৰ হৈ গ'ল চচ লগোৱা এয়া মজেৰেলা চিজ বজাৰত কিনিব পায় আপোনালোকে ঘৰত থকা আমুল বা ব্ৰিটেনিয়া চিজো যিটো চিজ কিউব থাকে ব্যৱহাৰ কৰিব পাৰে এইখিনি মজেৰেলা চিজখিনি আমি ৰুকনি দি পিহনি দি ৰুকি লৈছোঁ এতিয়া আমি দিম মজেৰেলা চিজটো আপোনালোকে বজাৰতো পাব এতিয়া মই দিম চিলি ফ্লেক্স বিলাহীটো গুটিখিনি গুচাই মই বিলাহীটো এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ এয়া কেপচিকামখিনি সৰু সৰুকৈ কাটি লৈছোঁ এনেকৈ আপোনালোকে ইয়াতে কালাৰ্ড কেপচিকাম পায় য়েল্ল' পায় ৰেড পায় যি ইচ্ছা আপোনালোকে ইউজ কৰিব পাৰে এয়া লৈছোঁ মই পনীৰ মই অলপমান 50 গ্ৰামছ পনীৰ আৰু পিঁয়াজ লৈছোঁ পিঁয়াজ দুটা এনেকৈ সৰু সৰুকৈ এনেকৈ কাটি লৈছোঁ আমাক পিজ্জাৰ কাৰণে লাগিব মই লৈছোঁ কৰ্ণ এইটো যিটো চুইট কৰ্ণ সেই চুইট কৰ্ণখিনি বইল কৰি লৈছোঁ মাছৰুম আৰু চুইট কৰ্ণ বইল কৰি লৈছোঁ মিলাই দিম মাছৰুম কেপচিকাম টমেটো অনিয়ন এতিয়া গোটেই প্লেটখন লৈ মিলাই দিয়া প্লেটখন দি দিয়া তাত বস্তুখিনি আৰু 2 টিস্পুন মই অলিভ অইল ইউজ কৰিছোঁ এতিয়া আমি 2 টেবুলস্পুন অলিভ অইল দি দিম আমি অলিভ অইলটো দিলোঁ এতিয়া আমি ইয়াত দিম পনীৰ এয়া পিজ্জা মছলা এয়া অৰ্গেনো বুলিও কয় ইয়াক বজাৰতে কিনিব পায় এতিয়া আমি দিম অৰ্গেনো হাফ টেবুলস্পুন নিমখ দি আমি এতিয়া ভাল কৰি লৰাই দিম এতিয়া আমি গোটেই বস্তুখিনি পিজ্জাটোৰ ওপৰত দি দিম এতিয়া আমি ওপৰত অলপমান চিজ দি দিম মজৰেলা চিজ যিয়ে নহওক কিয় মোৰ পিজ্জাটো আটাইতকৈ ফেভৰেট এতিয়া আমি ইয়াৰে ওপৰত অলপমান অৰ্গেনো দি দিম এতিয়া আমি ইয়াতে অলপমান চিলি ফ্লেক্স দিম মই মাইক্ৰৱেভৰ মত দিম মই কম্বিনেশ্যন মতটো দিম টেম্পাৰেচাৰ 200 ৰাখিলোঁ আৰু 10 মিনিটছ কাৰণে মই 10 মিনিট এতিয়া মই পিজ্জাটো মাইক্ৰৱেভৰ ট্ৰেত দি দিম মাইক্ৰৱেভত পিজ্জা দি পিজ্জাটো হ'বলৈ গ'ল পিজ্জা অলমোষ্ট ৰেডি হৈ গ'ল আমাৰ পিজ্জা ৰেডি যিসকলৰ মাইক্ৰৱেভ নাই তেখেতসকলে টাৱা বা কেৰাহীটো পিজ্জাটো বনাব পাৰে ধুনীয়াকৈ সেকি ল'লেই হ'ল আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ক'বলৈ পাহৰি গৈছে